Hello dear student, আমি এতিয়া ইয়াৰ নিউটনছ লজ অফ মোশনৰ সেকেন্ড পাৰ্টটো স্টাৰ্ট কৰিম। হে সেকেন্ড পাৰ্টটোত তোমাৰ আমি অলৰেডি 10টা কোৱেশ্চন ডিসকাস কৰিছো। এতিয়া কোৱেশ্চন নম্বৰ 11 ৰ পৰা আমি ডিসকাস কৰিম। ঠিক আছে, সো আমি তেতিয়া হলে আগবাঢ়ো কোৱেশ্চন নম্বৰ 11। এতিয়া কোৱেশ্চন নম্বৰ যেটো 11 আছে, হে 11 টো তোমালকে কি দিয়া আছে প্ৰথমতে হেতু বস্তু চাই লোৱা। Okay, so question number 11 to dia ase a horizontal force of 10 newton of 10 newton is necessary to just hold a block eta block ধৰি ৰাখিবলৈ 10 নিউটন লাগে যেটো আমি গম পাওছো এখন ওয়াল আছে সাপোজ ওয়ালত আমি বক্স এটা লৈছো এই বক্সটোক আমি ইয়াতে প্ৰেছ কৰি পেলাই হোল্ড কৰি পেলাই ৰাখিছো ঠিক আছে সো তেতিয়া হলে ইয়াতে কিমান নিউটন ফোৰ্স লাগিব বুলি কৈছে 10 নিউটন ফোৰ্স লাগিব সো দ্যাট বস্তুটোক সাপোৰ্ট কৰিব পাৰে okay ঠিক আছে সো তেতিয়া হলে আমি এতিয়া গম পাম যে hold a block stationary against a wall the coefficient of friction between the block and the wall is 0.2 সো আমি যদি ইয়াত 10 নিউটন যদি ফোর্স এপ্লাই কৰো তেতিয়া হলে ইয়াতে এটা ফ্ৰিকশনাল ফোর্স ডেভেলপ হ'ব আৰু সেই ফ্ৰিকশনাল ফোর্সটো আলটিমেটলি বস্তুৰ তললে পৰি যোৱা যেটো ফোর্স আছে সেই ফোর্সটো কি কৰিব কাউন্টাৰ ব্যালেন্স কৰিব সো দি ফোর্স যদি 10 নিউটন হয় তেতিয়া হলে ইয়াৰ কোএফিচিয়েন্ট অফ ফ্ৰিকশন যেটো মিউ আছে এটো যদি 0.2 হয় তেতিয়া হলে 10 ৰ লগত 0.2 মাল্টিপ্লাই কৰিলে কিমান আহিব 2 নিউটন আহিব সো 2 নিউটন ইয়াতে কি হ'ব ফ্ৰিকশনাল ফোর্স আৰু এই যেটো 2 নিউটন ফোর্স আছে সেই ফোর্সটো কি কৰিব এই বক্সটোক ব্যালেন্স কৰিব ঠিক আছে সো তেতিয়া হলে দা weight of the block কিমান হ'ব খুদিছে এতিয়া যেহেতু সো ফ্ৰিকশনাল ফোর্স আমি 2 নিউটন বুলি অলৰেডি গম পাই গলো সো তেতিয়া হলে তাৰ weight টো কিমান হ'ব 2 নিউটন হ'ব সো তেতিয়া হলে এটো হৈছে 11 নম্বৰটোৰ এনসাৰ সো এতিয়া আমি 11 নম্বৰটো যদি ইয়াত চাব যাও তেতিয়া হলে ইয়াতে যেটো এনসাৰ আহিব এই এনসাৰটো তোমাৰ কি দিয়া আছে কোৱেশ্চন নম্বৰ যেটো 11 আছে এটো 2 নিউটন দিয়া আছে ওকে সো এটো হৈছিল কোৱেশ্চন নম্বৰ 11 একবাৰে সিম্পল কোৱেশ্চন ঠিক আছে সো কোৱেশ্চন নম্বৰ যেটো 12 আছে কোৱেশ্চন নম্বৰ 12 টলে আমি যাব পাৰো তেতিয়া হলে এ মাৰ্বল ব্লক of mass 2 kg lying on ice বুলি দিয়া লগে লগে আমাৰ এটা কথা মনলৈ আহিব যে বস্তুটো হৈছে frictionless okay ice surface to হদাই frictionless হয় তেতিয়া হলে given a velocity of 6 meter per second is stopped by a friction in 10 second then the coefficient of friction is কিমান হ'ব হতিছে coefficient of friction to কিমান হ'ব হতিছে যদি is stopped by a friction in 10 second কিমান সেকেন্ডত হি স্টপ কৰিব বুলি কৈছে 10 সেকেন্ডত স্টপ কৰিব okay so তেতিয়া coefficient of friction to কিমান হ'ব বুলি হদিছে so a 2 kg lying on ice ওপৰত আছে তেতিয়া হলে a velocity 6 meter per second stopped by a friction is 10 second question dot কৈছে so a marble block of mass 2 kg lying on ice when given a velocity of 6 meter per second is stopped by a friction in 10 second friction 10 সেকেন্ডত কি কৰিছে বস্তুটো ৰখাইছেগে দেন দা কোএফিচিয়েন্ট অফ ফ্ৰিকশন টু হুদিছে কিমান আছে তেতিয়ালে আইসৰ যেটো ব্লক আছে আইসৰ ব্লকটোত আৰু মাৰ্বল ব্লক ইহতৰ মাজত এটা ফ্ৰিকশন এটা নাই নহয় মানে এটা নেগলিজিবল এমাউন্টৰ লেভেলত আছে ওকে সো হি 10 সেকেন্ডত কি কৰিছে বস্তুটো ৰখাইছে বুলি কৈছে তেতিয়ালে আমি ফাইনাল কাইনেটিক এনাৰ্জি আৰু ইনিশিয়াল কাইনেটিক এনাৰ্জি ফাইনাল কাইনেটিক ইনিশিয়াল কাইনেটিক এনাৰ্জি আৰু ফাইনাল কাইনেটিক এনাৰ্জি হিহতৰ যেটো ডিফাৰেন্স আছে হে ডিফাৰেন্সটো চাই পেলাই আমি কি কৰিব পাৰিম ইয়াতে এনসাৰ টো লিয়াব পাৰিম সো 6 মিটাৰ পাৰ সেকেন্ড বুলি দিয়া আছে যদি মাসটো যদি আমি m বুলি ধৰো তেলা হাফ অফ m v স্কয়াৰ এই যেটো কাইনেটিক এনাৰ্জি আছে হে কাইনেটিক এনাৰ্জিটো কাৰ লগত ইকুৱেল হ'ব ওয়ার্ক ডানৰ লগত ইকুৱেল হ'ব ওয়ার্ক ডান মানে ইয়াতে তোমাৰ কিমান আহিব ওয়ার্ক ডান তেতিয়া হলে ফোর্স যদি আমি ধৰো ফোর্স মাল্টিপ্লাইড বাই ডিসটেন্স সো ইয়াতে ফোর্স আৰু তাৰ যেটো এক্সেলাৰেশন হ'ব এটো যদি আমি ফোর্সটো যদি চাও মাস টাইম এক্সেলাৰেশন মাল্টিপ্লাইড বাই d টো কিমান হ'ব যেটো d ডিসটেন্স দিয়া আছে হে ডিসটেন্সটো আমি কি কৰিব লাগিব উলিয়াব লাগিব ওকে সো তেতিয়া হলে আমি ইয়াতে যেটো নিউটনৰ যেবিলাক ফৰ্মুলা আছে হে ফৰ্মুলা বিলাক ইউজ কৰি পেলাই আমি ইয়াত উলিয়াব পাৰিম কাৰণ ইয়াতে টাইম দিয়া আছে ঠিক আছে ইয়াতে আমি ওয়ার্ক ডানৰ কনসেপ্টত নকৰিলেও হ'ব কাৰণ ইয়াতে এই ডিসটেন্সটো আমি আকৌ উলিয়াবগে লাগিব এনেকে কৰিলেও ওলাব কিন্তু অকমান আমি আৰু অলপ এক্সট্ৰাকে কৰিব লাগিব সো এটো কাৰণে মই ভাবিছো ইয়াতে v = u + at বা তেনেকুৱা ধৰণৰ নিউটনৰ যেবিলাক ফৰ্মুলা আছে হেবিলাক কৰি পেলাই আমি এটো উলিয়াব পাৰিম সো আমি কোৱেশ্চন নম্বৰ 12 ৰ যদি সলিউশনটো যদি ফলো কৰো তেতিয়া হলে আমি গম পাম question number 12 solution to যদি ফলো কৰো তেতিয়া হলে 12 ত কি বুলি দিয়া আছে ইনিশিয়াল ভেলোসিটি u = 6 মিটাৰ পাৰ সেকেন্ড দিয়া আছে ফাইনাল ভেলোসিটি v0 টাইম কিমান লাগিছে 10 সেকেন্ড সো তেতিয়া হলে যেটো এক্সেলাৰেশন হ'ব a = -f/m মনত ৰাখিবা a f টো হৈছে ফ্ৰিকশনাল ফোর্স এটো কি হয় ফ্ৰিকশনাল ফোর্স ওকে সো এটো যদি ফ্ৰিকশনাল ফোর্স হয় তেতিয়া হলে কি আহিব ফ্ৰিকশনাল ফোর্স =
mu multiplied by normal reaction. So normal reaction কিমান হ'ব হেতু mg ৰ লগত ইকুৱেল হ'ব. So তেতিয়া হলে minus mu mg লিখিছে যেহেতু frictional force নেগেটিভ হেতু কাৰণে minus mu mg লিখিছে তলত m আহিব m আৰু m টো কেনসেল যাব. So ইয়াৰ আনসাৰ টো আহিব minus 10 mu হ'ব তাৰ acceleration টো. এতিয়া v যদি u + at যদি উলিয়াও v হৈছে ফাইনাল ভেলোচিটি 0 কাৰণ ব্লকটো ৰখিব লাগিব বুলি কৈছে ন. ব্লক মানে কি যেটো আমাৰ আইসৰ ওপৰত যেটো বস্তু ঠেলি দিয়া হৈছিল ঠিক আছে মাৰ্বল ব্লক নেকি আছিল হে বস্তুটো যেটো ঠেলি দিয়া হৈছিল এটো ফাইনাল ভেলোচিটি 0 হ'ব লাগিব. ইনিশিয়াল ভেলোচিটি টো কিমান আছিল 6 আছিল হেতু কাৰণে 6 লিখিছে আৰু এক্সেলাৰেশন টো -10 mu জাস্ট আমি উলিয়ালো টাইম লাগিছে 10 সেকেন্ড. সো তেতিয়ালে এটো যেতিয়া সিম্পলিফাই কৰি mu = 0.06 আহিব. ওকে হোপ তোমালোকে আনসাৰটো বুজি পাইছা. তেতিয়ালে আমি কোৱেশ্চন নম্বৰ যেটো 13 আছে কোৱেশ্চন নম্বৰ 13 টো লৈ যাও. Question number 13 to ki koise swa. So question number 13 to koise a block of mass m is pulled along a horizontal frictionless surface. Yet a surface to frictionless bole koise by a rope of mass m. If a force p is applied, the free end of the rope, the force exerted by the rope on the block is. So yate ki tomar ki dia ase আমি এটো যদি চাও তেতিয়ালে ইয়াতে সিচুৱেশনটো যদি আমি চাবলৈ যাও বস্তুটো মানে কি কৰিছে এটা ব্লক কি কৰিছে এডাল ৰছিয়ে টানি লৈ গৈছে আৰু ৰছিয়ে টানি লৈ যাওতে তাত যেটো ফোৰ্স দিছে হে ফোৰ্সটো পি দিছে. সো ৰছিৰ লগত কথা অহা লগে লগে আমি এটা গম পাম যে ৰছিডালৰ এটা টেনশন ফোৰ্সও থাকিব. এতিয়া আমি বস্তুটোৰ ওপৰত যদি পি ফোৰ্স যদি এপ্লাই কৰো ৰছিডালে কি কৰিব এটা টেনশন ফোৰ্স দিব আৰু হে টেনশন ফোৰ্সটো আৰু যেটো তাৰ ফ্ৰিকশনাল ফোৰ্স থাকিব ইয়াতে ফ্ৰিকশনলেস বুলি কৈছে টেনশন যেটো ফোৰ্স থাকিব হে ফোৰ্সটোৱে কি কৰিব হে ফোৰ্সটো আমি কি কৰিব লাগিব কনসিডাৰেশন আনিব লাগিব. ঠিক আছে. সো তেতিয়া হলে আমি এই কোৱেশ্চনটো সিচুৱেশনটো তো গম পাইছা যে বস্তু এটা এখন ফ্ৰিকশনলেস সাৰফেসৰ ওপৰত টানি নিয়া হৈছে টানি নিওতে তাক পি ফোৰ্স দি টানি নিয়া হৈছে. সো তেতিয়া হলে বস্তুটো কি হ'বলে কৈছে খুদিছে সে if force p is applied on the free end of the rope, the force exerted by the rope on the block টোৰ ওপৰত কিমান ফোৰ্স string ডালে এপ্লাই কৰিছে হেতু দিছে. ঠিক আছে. সো যদি আমি ইয়াৰ সলিউশনটো যদি চাবলৈ যাও কোৱেশ্চন নম্বৰ 13 ৰ যেটো সলিউশন আছে হে সলিউশনটো যদি আমি চাব যাও তাহলে সলিউশনটো সোৱা. ওকে. সো এই কোৱেশ্চন নম্বৰ 13 টোত কি বুলি কৈছে যে the rope and the block system এটো হৈছে rope এই বস্তুটো হৈছে rope টো p ফোৰ্স দি প্লে টানিছে p ফোৰ্স দি টনাৰ লগে লগে ইয়াৰ যেটো টেনশন আছে হে টেনশনটো কি কৰিব বস্তুটো কমিউনিকেট হ'ব এই p ফোৰ্সটোৰ কাৰণে এই টেনশনটো কি হ'ব কমিউনিকেট হ'ব এই টেনশনটো আলটিমেটলি কি কৰিব বস্তুটো মুভ কৰাব. সো তেতিয়া হলে এই যেটো স্ট্ৰিং আছে স্ট্ৰিংটোৰ মাস m বুলি দিয়া আছে. সো তেতিয়া হলে এটো কিমান আহিব we get p = m + a ইয়াতে স্ট্ৰিংটো মাসটো স্মল m দিয়া আছে নেকি. ওকে. সো horizontal rope okay so eto of mass m boli dia ase by rope of mass m ঠিক আছে. সো তেতিয়ালে এটো স্মল m বলি দিয়া আছে. সো তেতিয়ালে p = m + a অলৰেডি মই কৈছো ইয়াতে p আহিব p আৰু এটো মাস যদি ইয়াৰো যদি মাসটা থাকে তেতিয়ালে m + m আহিব ma আহিব এই বস্তুটোৰ লগত যাব যেহেতু আৰু বাকি ইয়াৰ টেনশনটো থাকিব. ঠিক আছে. টেনশন যেটো আছে সো তেতিয়ালে এক্সেলাৰেশনটো কিমান আহিব p / m + m. এটা টেকিং দা মাস ব্লক সিস্টেম t = কিমান হ'ব ma যেটো টেনশন আহিব হে টেনশনটো = কিমান হ'ব ma. সো তেতিয়ালে আমি ইয়াৰ পৰা কি পাম m + m. এটা তোমালোকে সোৱা যদি যিকোনো এটা বস্তুৰ ওপৰত এটা বস্তু আছে হে ব্লকটোৰ ওপৰত এটা ফোৰ্স f ফোৰ্স দিয়া আছে তেতিয়ালে ইয়াৰ টেনশন ফোৰ্সটাও দিয়া থাকিব. এই যেটো টেনশন ফোৰ্সটো থাকিব ন হেতে f ফোৰ্সটোৱে কি কৰিব এই টেনশন ফোৰ্সটো যদি আমি মাইনাস কৰো তেতিয়া হলে ইয়াতে এই বডিটোৰ যদি মাস যদি m হয় তেতিয়া হলে হেতু আমি মাস টাইম এক্সেলাৰেশন বুলি লিখিম. কিন্তু ইয়াতে এটা কথা আছে ইয়াতে তেতিয়া এই যেটো স্ট্ৰিং ধৰিছো হে স্ট্ৰিংটো আমি তেতিয়া হলে মাসলেস বুলি ধৰি লৈছিলো তেতিয়া হে এই ইকুৱেশনটো আহিব. কিন্তু ইয়াতে কোৱেশ্চনটো দিয়া আছে যে হে স্ট্ৰিং ডালৰ এটা মাস আছে. যদি স্ট্ৰিং ডালৰ যদি মাস এটা থাকে তেতিয়া হলে আমি এটো কি কৰিম f যেটো আছে হে যেটো f ফোৰ্স আছে এটোত f - t - m ওকে - ma মানে হি যেটো মাস আছে হে মাসটো যেটো থাকিব হে মাসটো আমি ইয়াত কনসিডাৰেশন কৰিব -ma = ma আহিব. ঠিক আছে. ma মানে ma নাহিব এই যেটো
বডি আছে এই ব্লকটোৰ মাছটো আমি ক্যাপিটেল M বুলি লিখিব লাগিব তেতিয়ালে এটো ক্যাপিটেল M এ আহিব সো এনেকুৱা টাইপৰ ইকুৱেচন আহিব আমি যিবিলাক ইকুৱেচন ইউজ কৰি আছিলো হেবিলাক সদায় কিহৰ ক্ষেত্ৰত হয় মাছলেস স্ট্ৰিংৰ ক্ষেত্ৰত কিন্তু ইয়াতে যেটো মাছ আছে বুলি দিছে সো সলিউশনটো অলপ বেলেগ ধৰণৰ হ'ব p m m + a আহিব এক্সেলাৰেশন এটো আহিব তাৰ পিছত আমি যদি ইয়াতে চাও তেতিয়া হলে a p ফোৰ্সটো কি কৰিব এই বস্তুটোক টানিব এই বস্তুটোক টানিব এতিয়া এই বস্তুটোক টানিবৰ কাৰণে যেটো টেনচন ফোৰ্স থাকিব সেই ফোৰ্সটোক আমি টেনচন ফোৰ্স বুলি কম সো তেতিয়া টেনচন ফোৰ্সটো কি হ'ব t ক্যাপিটেল m ইয়াতে স্মল m ৰ কথা নাই কাৰণ স্মল m টো হৈছে স্ট্ৰিং ডালৰ মাছ okay so তেতিয়া হলে t কিমান আহিব এটো সিম্পলিফাই কৰিলে এনেকুৱা আহিব এই ইকুৱেচনটো আৰু এই ইকুৱেচনটো দুইটা ইকুৱেচন কম্বাইন কৰিলে t mp / m + m আহিব okay so এটো আহিলে তোমাৰ কোৱেশ্চন নম্বৰ 13 এটা কোৱেশ্চন নম্বৰ যদি 14 টো যদি আমি চাব যাও কোৱেশ্চন নম্বৰ 14 okay so question number 14 to আমাক কি দিয়া আছে সো question বিলাক দীঘল হলে চিন্তা কৰিব না লাগে এবিলাক জেনাৰেলি question দীঘল হলে কৰিবলৈ চেষ্টা কৰিবা কাৰণ এই question বিলাক কি হয় অলপ comparatively easy হয় এতিয়া ইয়াতে কি বুলি দিয়া আছে a light spring balance hangs from the hook okay hangs from the hook of the other light spring balance and a block of mass m kg hangs from the former one then the true statement about the scale reading is both the scales read m kg each মানে সিচুৱেশনটো কি বুলি কৈছে এটা স্প্ৰিং ব্যালেন্স আছে হে স্প্ৰিং ব্যালেন্সটো আকৌ বেলেগ এটা স্প্ৰিং ব্যালেন্স দিয়া আছে এতিয়া হে দুইটা স্প্ৰিং ব্যালেন্স আলটিমেটলি কি কৰিছে এটা বস্তু ইয়াতে বেলেগ এটা মাস স্টোৰ ৰিডিংটো দেখুৱাইছে both of the scales will read mass m kg each বুলি কৈছে the scale of the lower one reads m kg and the upper one reads 0 okay so second to dia ase the scale of the lower one reads m kg and the upper one 0 okay so আমি এই বস্তুটো অলপ চাব লাগিব কেনেকুৱা টাইপত সিচুৱেশনটো দিয়া আছে so যদি সোৱা বস্তুটো যদি মাছটো যদি m হয় ঠিক আছে সো তেতিয়ালে mg যেটো ফোর্স আছে হে ফোর্সটো যেটো প্ৰথম যেটো স্প্ৰিং ব্যালেন্স আছে হে স্প্ৰিং ব্যালেন্সটো তোমাৰ কি কৰিব হি উল্টা সাইডে mg ফোর্স এটা জেনাৰেট কৰিব যেটো স্প্ৰিং ফোর্স হয় হেটো এক্স্যাক্টলি ইকুৱেল সো তেতিয়ালে তলৰটোৱে তোমাৰ mg দেখাব ঠিক আছে এতিয়া যেহেতু এই বস্তুটোৱে কি কৰিছে স্প্ৰিং ব্যালেন্সটোৱে কি কৰিছে স্প্ৰিং ব্যালেন্সটো ওপৰতে স্প্ৰিং ফোর্সটো কিমান পৰিছে mg পৰিছে হে তেতিয়ালে এক্স্যাক্টলি অপোজিট ডাইৰেকশনটো হি কি কৰিব mg ফোর্স এটা দিব যেহেতু যেটাল স্প্ৰিং আছে ন স্প্ৰিং ডাৰ ৰিলেটিভলি তাৰ নিজৰ পজিশনৰ হাপেক্ষে হি ফিক্সড আছে okay so তেতিয়া হলে এই বস্তুটোৰ ওপৰত যেটো নেট ফোর্স থাকিব হেতু mg - mg আহিব মানে 0 আহিব হে ফোর্সটো আৰু হেতু কাৰণে এই যেটো mg আহিব হে mg টো কি হ'ব যেটো সেকেন্ড স্প্ৰিং ব্যালেন্স আছে হে সেকেন্ড স্প্ৰিং ব্যালেন্সটো হেতু ওয়েটে শো কৰিব সো তেতিয়ালে ইয়াৰ হিচাপত মোৰ যেটো অপচন হ'ব নিস্তা লাগিছে হেতু হৈছে অপচন এ okay so আমি এক্সপ্লেনেশন তো যদি চাও তেতিয়া হলে কোৱেশ্চন নম্বৰ 14 তাত তোমাৰ কি বুলি দিয়া আছে সোৱা ইয়াতে জেনেকে তিনটা দিয়া আছে স্প্ৰিং ব্যালেন্স দেখিছানে ইয়াতে বস্তুটো দিয়া আছে ইয়াত লিখিছে the earth pulls the block by a force mg হয় তলৰ ফালে এটো mg ফোর্স এটা নিব the block in turn exert a force mg একদম কারেক্ট কথা যে তাৰ এগেইনষ্টত এ ব্লকটোকো কি কৰিব ই ওপৰ ফালে mg ফোর্স এটা নিব যেটো স্প্ৰিং আছে okay so তেতিয়া হলে হেটো প্ৰথমটোৱে m কিলোগ্ৰাম ফোর্স দেখুৱাব এটা কিলোগ্ৰাম ফোর্স মানে হৈছে তোমালকে সবে গম পোৱা kgf okay মুভিখন নহয় কিলোগ্ৰাম ফোর্স okay so যিখন যেটো kgf আছে kgf মানে হৈছে তাৰ লগত হদাই কি কৰিব লাগিব কিলোগ্ৰামৰ লগত হদাই 9.8 এটাই মাল্টিপ্লাই কৰিলে হি নিউটনত আহিব কিলোগ্ৰাম ফোর্সৰ লগত 9.8 এটা মাল্টিপ্লাই কৰিলে হি কি হতা হে নিউটনত আহে so the second spring force s1 is massless যেহেতু সেকেন্ড স্প্ৰিং টোৰ কাৰণে যেটো s1 আছে হেটো মাসলেস আছে therefore it exerts a force mg তেতিয়া হলে এই ফোর্সটো একেটা ফোর্সে হি কি কৰিব স্প্ৰিং ডালৰ মাজেদি কমিউনিকেট হ'ব যেনেকে অলৰেডি আমি এটা বস্তু পঢ়ি আইছিলো যেটো তোমাৰ string connected in a series সিস্টেমত কি হয় একেটা ফোর্সে কি কৰে কমিউনিকেট হয় okay so তেতিয়া হলে আমি এই বস্তুটো পাইছিলো সিরিজৰ দুডাল স্প্ৰিং থাকিলে আমি যদি স্প্ৰিং ডালৰ এটা এন্ডত ধৰি পেলাই যদি টানি দিও তেলে হে একেটা ফোর্সে কি হ'ব সেকেন্ড স্প্ৰিং ডাললৈ কমিউনিকেট হ'ব ইয়াতো হে একেটা কেসে হৈছে so ইটুটো তোমাৰ কিমান হ'ব m কিলোগ্ৰাম ফোর্সে তাত দেখা যাব okay so আমি তেতিয়ালে কোৱেশ্চন নম্বৰ যেটো 15 আছে কোৱেশ্চন নম্বৰ 15 টলে আমি যাব পাৰো কোৱেশ্চন নম্বৰ 15 টত কি কৈছে so a rocket with a lift of 3.5 multiplied by 10 to the power 4 kg is blasted upward with an initial acceleration of 10 meter per second square then the initial thrust of the blast is kiman hoise thrust to kiman hobo hetu hudise
ওকে যেটো ৰকেটৰ যেটো সিস্টেম আছে তোমালকে এটো গম পোৱা নে ডিচাৰ্জ ৰেটটোৰ ওপৰত তাৰ ফোৰ্সটো দিয়া হয় তললে হি কিমান ৰেটত তাৰ যেটো প্ৰেসাৰ আছে যেটো ফিউলৰ হয় কি এটা তোমাৰ কি কৰিব ৰকেটে কি কৰে পিছফালে তোমাৰ দেখিছা ন সবে পিছফালে যে ধোঁৱা এটা উলিয়ায় হে ধোঁৱাটো উলিয়ায় হি গ্ৰাউণ্ডত খুন্দা মাৰে গ্ৰাউণ্ডত খুন্দা মাৰাৰ ফলত গ্ৰাউণ্ডে কি কৰে তাক এটা অপোজিট ডাইৰেকশনত লিফট দিয়ে ওকে তাৰ কাৰণে ৰকেটটো কি হয় ওপৰলৈ উঠি যায় সো তেতিয়াহলে ইয়াতে হে যেটো বস্তু আছে হে থ্ৰাষ্টটো লাভ দিছে ঠিক আছে সো তেতিয়াহলে আমি কোৱেশ্চন নাম্বাৰ যেটো 15 আছে কোৱেশ্চন নাম্বাৰ 15 ৰ যদি আমি সলিউশনটো যদি চাব যাও তেতিয়াহলে ইয়াতে কিমান হ'ব সোৱা f - mg okay f - mg जो रॉकेट खনৰ মাছটো যদি mg হয় ফোর্সটো যদি mg হয় তেতিয়ালে তলৰ ফালে f ফোর্স যদি দিয়া তেতিয়ালে f - mg তেতিয়ালে এটো কি হ'ব m l লগত ইকুৱেল হ'ব সো তেতিয়ালে ইয়াতে যেটো आंसर আহিব mg প্লাস যদি কৰো তেতিয়ালে 3.5 10 to the power 4 আলটিমেটলি ইয়াৰ आंसरটো এনেকুৱা টাইপৰ আহিব ঠিক আছে সো কোৱেশ্চনটো সিম্পল হয় কিন্তু তোমালোকে এই বস্তুখিনি ভালকে জানিব লাগিব ঠিক আছে সো তেতিয়াহলে আমি এতিয়া কোৱেশ্চন নাম্বাৰ 15 ৰ পিছতে আমি কোৱেশ্চন নাম্বাৰ 16 লে যাম কোৱেশ্চন নাম্বাৰ যেটো 16 দি আছে টোটাল কেটা কোৱেশ্চন আছে ইয়াতে টোটাল ইয়াতে কোৱেশ্চনস আছে মোর अबाउट 35 টা মান কোৱেশ্চন আছে তেতিয়াহলে আমি ইয়াতে তিনটা ভিডিওটো বনাবই লাগিব তোমাৰ 30 টা কোৱেশ্চন থাকিলে সো আমি চাও বাকি যদি যিমানখিনি হয় তেতে আমি কৰি লম কিন্তু আমি খুব বেছি দীঘলীয়া নকৰো কাৰণ বাকিখিনি চ্যাপ্টারও কভার কৰিব লগা আছে সো তেতিয়ালে কোৱেশ্চন নাম্বাৰ যেটো 16 আছে কোৱেশ্চন নাম্বাৰ 16 টোত আমি চাব লাগিব ইয়াতে কি দিয়া আছে টু মাসেস m1 5 kg আমি অলপ স্পিডত যাম m2 হৈছে 4.1 kg tied to a string are hanging over a light frictionless pulley what is the acceleration the mass of the free to move এটো তোমালকে অলৰেডি m1 মই কৈছিলো m2 কৈছিলো সদায় মনত ৰাখিবা টেনশন টু কি হ'ব দুইটা পুলিটোৰ ওপৰফালে দিব আৰু এই m2 মাছটো যদি তললে acceleration 8 আহে এটো বস্তু ওপৰলে এই acceleration যাব সো হেতু টেকনিক ইউজ কৰি পেলাই তোমালকে যদি আনসাৰটো কৰা তেতিয়াহলে you will get the answer so 16 টো মই ডিসকাস নকৰো কোৱেশ্চন নাম্বাৰ যেটো 17 আছে 17 ত কৈছে a block raised on a rough inclined plane making an angle of 30 degree with the horizontal the coefficient of static friction between the block and the plane is 0.8 if the frictional force of the block is 10 newton the mass of the block is in kg so a যেটো কোৱেশ্চন আছে হে কোৱেশ্চনটো আমি কি কৰিব লাগিব with the concept of free body diagram আমি বস্তুটো দেখাব পাৰিম ওকে সিচুৱেশনটো ড্ৰ কৰি পেলাই চাই ল'ব লাগিব যে বস্তুটো কি কৈছে ঠিক আছে সো তেতিয়াহলে আমি ইয়াতে সলিউশনটো ফলো কৰো তেতিয়াহলে বস্তুখিনি তোমালোকক বুজাবলৈ ইজি হ'ব কোৱেশ্চন নাম্বাৰ যেটো 17 আছে 17 টোৰ আনসাৰটো হৈছে এটো ওকে সো ইয়েটো হৈছে এটা ইনক্লাইন প্লেন এই ইনক্লাইন প্লেনটো 30 ডিগ্ৰীত ইনক্লাইন হৈ আছে বুলি কৈছে তেতিয়ালে এই বস্তুটোৰ যেটো মাস mg থাকিব এটো ডাউনৱাৰ্ড ডাইৰেকশন এক্টিং কৰিব সো mg ৰ এটা কম্পোনেন্ট থাকিব এইফালে হেতু হ'ব তোমাৰ mg sin থিটা আৰু এইফালৰ যেটো কম্পোনেন্ট থাকিব হেতু হ'ব তোমাৰ mg cos থিটা ওকে সো তেতিয়াহলে আমি mg sin থিটা আৰু mg cos থিটা যদি অলৰেডি গম পাও তেলে mg sin থিটাটো কি কৰিব ফ্ৰিকশনটো এটাক ব্যালেন্স কৰিব আৰু mg cos থিটাটো তাৰ নরমাল ৰিঅ্যাকশনটো ব্যালেন্স কৰিব ঠিক আছে সো তেতিয়াহলে mg sin থিটা = কি হ'ব ফ্ৰিকশনাল ফোর্সটো লগত সেম হ'ব লাগিব তেতিয়াহে বস্তুটো ৰৈ থাকিব আৰু ৰৈ থাকিব নেকি কাৰণ ফ্ৰিকশনটো এফালে আছে mg sin থিটাটো এফালে আছে তেতিয়ালে mg sin থিটাক ব্যালেন্স কৰিব কাৰণে কি হ'ব লাগিব ফ্ৰিকশনটো ইকুৱেল হ'ব লাগিব সো হেতু কাৰণে mg sin থিটা = fs লিখিছে সো তেতিয়ালে আমি বাকিখিনি ইয়াত ইনফৰমেশনখিনি দিয়া লগে ইয়াৰ পৰা আমি মাসটো পাই যাম 2 kg ঠিক আছে সো তেতিয়ালে এটো আছে কোৱেশ্চন নাম্বাৰ 17 কোৱেশ্চন নাম্বাৰ যদি 18 টো যদি আমি চাব যাও তেতিয়ালে 18 টোত কি দিয়া আছে smooth or block released at rest on a 45 degree inclined slide a distance d the time taken on the slide is n times as much as the slide on the rough incline of on a smooth incline the coefficient of friction মানে ইয়াতে কি কোৱা আছে যেনেকে আমি angle of repose আৰু angle of friction এটা বস্তু যেনেকে উলিয়াও angle of repose মানে হৈছে মিনিমাম কিমান হেলনিয়া কৰিলে বস্তুটো স্লাইডিং কৰা স্টাৰ্ট কৰিব আৰু হে একেটা বস্তুৱে যদি আমি বস্তুটো প্লেন অৱস্থাত থাকোতে যদি টানি আনোতে হেতু বাউন্ডাৰী কন্ডিশনত যদি থাকে বস্তুটো জাস্ট মুভ কৰা স্টাৰ্ট কৰে তেতিয়ালে হে যেটো ফোর্স হ'ব আৰু এফালে তোমাৰ যেটো ইনক্লাইন কৰা ফোর্স হ'ব হে ফোর্স কিটা যদি সেম হ'ব লাগিব কাৰণ বস্তুটো মুভ কেতিয়া কৰিব লাগিলে ইনক্লাইনে হৈ থাকক বা প্লেনে থাকক আলটিমেটলি হি কি কৰিব লাগিব যেটো তাৰ ফ্ৰিকশনাল ফোর্স থাকে তাক কাউন্টাৰ ব্যালেন্স কৰিব লাগিব ন
ওকে সো হেতু কাৰণে আমি ইয়াৰ যেটো সলিউশন থাকিব সেই সলিউশনটো আমি খুব ইজিলি কৰিব পাৰিম ইয়াৰ পৰা সো আমি ইয়াত ইনফৰমেশনখিনি যিখিনি দিয়া থাকে সেইখিনিৰ পৰা আমি ইজিলি কৰিব পাৰিম দুইটা কন্ডিশন কম্পেয়াৰ কৰিব লাগিব ঠিক আছে সো কোৱেশ্চন নম্বৰ যেটো 18 আছে 18 টো যদি আমি সলিউশনটো যদি চাবলৈ যাও কেনেকুৱা টাইপৰ হ'ব সো এই প্ৰথমটো হৈছে 45 ডিগ্ৰী স্মুথ আৰু এটো হৈছে 45 ডিগ্ৰী ৰাফ সো when the surface is smooth তেতিয়া হলে এই বস্তুটো ইয়াৰ যেটো t1 আহিব সেই t1 টো কিমান আহিব twice the g sin theta when the surface is rough হৈ যোৱা লগে লগে ইয়াৰ যেটো আহিব t2 আহিব twice the g sin theta minus mu j cos theta ওকে ৰাফ হৈ যোৱা লগে লগে তোমাৰ কি হ'ব সো এই কোৱান্টিটিটো এক্সট্ৰা কে আহিব এই কোৱান্টিটিটো কি হোৱাৰ লগত আহে ডিউ টু ফ্ৰিকশন সো যেতিয়া স্মুথ বুলি কয় তেতিয়া হলে তাত ফ্ৰিকশনটো নাহে হেতু কাৰণে ডাইৰেক্টলি আমি হেতুকে লিখি দিব পাৰো কিন্তু ইয়াতে যিহেতু ফ্ৰিকশনৰ কথাটো আহিব হেতু কাৰণে এটো আমি এটাকে লিখিছো সো তেতিয়া হলে এতিয়া কি কৰিব লাগিব according to question is it twice g sin theta আছে এটো কাৰ লগত ইকুয়াল হ'ব লাগিব ইয়াৰ লগত সো এতিয়া যদি আমি এটো যদি সিম্পলিফাই কৰো g sin theta আছে তেতিয়া হলে এটো আমি ইহত দুটাৰ মাজত যদি ৰিলেশনশিপ এস্টাবলিশ কৰিম তেতিয়া n = 1 - 1 by mu k আহিব এটো তোমালকে সিম্পলিফাই কৰি চালে গম পাবা কাৰণ এটো m twice d g sin theta আছে twice d g sin theta minus mu j cos theta আছে সো এই যেটো mu আছে mu ভ্যালুটো আমি সদায় কি বুলি গম পাও tan theta বুলি গম পাও ওকে সো mu ভ্যালুটো কি হয় tan theta ৰ লগত ইকুয়াল হয় আৰু tan theta ৰ লগত যদি ইকুয়াল হয় তেতিয়া হলে এটো আমি ইজিলি এই সলিউশনটোৰ পৰা উলিয়াব পাৰিম twice d g sin theta টো কমন ল'ব লাগিব আৰু হেতু যেতিয়া কমন লৈ ল'বা তেতিয়া হলে বাকি ইয়াৰ বাকিখিনি আহি যাব ঠিক আছে সো তেতিয়া হলে এটো আহিব তোমাৰ কোৱেশ্চন নম্বৰ 18 কোৱেশ্চন নম্বৰ 18 টো তোমালকে অলপ ভালকে চাই লবা সো ইয়াৰ সলিউশনটো কিবা যদি বুজি নোপোৱা তেতিয়া হলে ইউ ক্যান কমেন্ট সেকশনত তোমালকে কি কৰিব পাৰা এটো দিব পাৰিবা ঠিক আছে সো কোৱেশ্চন নম্বৰ 18 ৰ পিছতে আমি যাম কোৱেশ্চন নম্বৰ 19 ৰ ফালে দা parachutist after it a failure after bailing out falls 50 meter without friction when parachutes open it deaccelerate with a 2 meter per second square he reaches the ground with a speed of 3 meter per second square at what height did he bail out মানে parachute to কোনটো ডিসটেন্সত খুলিছে এই বস্তুটো তোমাক সুধিছে ঠিক আছে সো কোৱেশ্চনলা দেখিবলৈ অকমান হেৰি হ'ব পাৰে but those are very simple questions okay so after bailing it falls 50 meter without friction 50 meter without friction আইছে বুলি কৈছে মানে ডিসটেন্স 50 মিটাৰ আইছে আৰু 2 মিটাৰ per second square হি কি কৰিছে ডিএক্সিলাৰেট কৰিছে he reaches the ground with a speed of 3 meter per second লাষ্টৰ যেটো ফাইনাল ভেলোসিটি হৈছে এটো 3 meter per second at what height did he bail out তেতিয়া আমি এটো উলিয়াব লাগিব ঠিক আছে সো আমি যদি কোৱেশ্চন নম্বৰ 19 টো যদি ইয়াৰ পৰা যদি ফলো কৰো তেতিয়া হলে কোৱেশ্চন নম্বৰ 19 ৰ এনসার টো কেনেকুৱা টাইপৰ আহিব সোৱা the velocity of the parachutist with parachute open is equal to u is equal to root over twice gh a to কৰ পৰা আহিলে v square is equal to u square plus twice as so a জায়গাত আমি ইয়াতে কি আহিব twice g আৰু এই s ৰ জায়গাত কি আহিব হাইট টো আহিব twice gh আৰু ইনিশিয়াল যেটো স্পিড আছিল u square is equal to তোমাৰ কিমান আহিব u square is equal to 0 আহিব so তেতিয়ালে v is equal to কিমান আহিব root over 2 gh so এটো কৰিলে আমাৰ ফাইনাল ভেলোসিটি যেটো u আছে root over 2 gh কৰিলে root over 980 আহিব the velocity at the ground এটো কিমান আহিব 3 meter per second square so তেতিয়া হলে এটো v square minus u square যেতিয়া আমি কৰিম তেতিয়া হলে ultimately 243 meter পাম initially he has fallen 50 meter total height from where কিমান হ'ব 243 আৰু 50 দুইটা প্লাস কৰি 293 meter তেতিয়া হলে প্ৰথমতে হি কি কৰিছে 50 মিটাৰ তললে আহিলে 50 মিটাৰ তললে অহাৰ পিছত তাৰ প্যাৰাচুটখন বেল আউট হৈছে ওকে সো তেতিয়া হলে এটো কিমান আহিব 293 মিটাৰ প্যাৰাচুটখন বেল আউট হোৱা বুলি কোৱা নাই কি বুলি কৈছে ইয়াতে আমি কোৱেশ্চনটো যদি চাও তে কোৱেশ্চনটোত কৈছে যে ই ডিএক্সিলাৰেট খোলাৰ পিছত 2 meter per second square deaccelerate কৰিছে he reaches the ground with a speed of 3 meter per second at what height did he bail out okay so 50 meter without friction অহাৰ পিছত বেল আউট হৈছে বুলি কৈছে ঠিক আছে ওকে সো তেতিয়া হলে ইয়াৰ যেটো আনসাৰ আহিব হে আনসাৰটো আহিব 293 মিটাৰ সো আমি নেক্সট তেতিয়া হলে কোৱেশ্চন নম্বৰ 20 লে যাব পাৰো কোৱেশ্চন নম্বৰ 20 ত কি দি আছে সোৱা কোৱেশ্চন নম্বৰ 20 so question number 20 21 22
Okay, so question number 22 কি বলি দিয়া আছে question number 22 দিয়া আছে a bullet is fired into a fixed target loss half of its velocity after penetrating 30 cm how much further it will penetrate eto already ami korisu a question to ঠিক আছে so a question to 1 cm answer aisile hetu type ore hobo question to tumalka sai loba tar pisot next ko hoise an angular ring with inner and outer radius r1 and r2 rolling without slipping in a uniform angular speed the ratio of the force experienced by the particles situated on the inner and outer parts of f1 divided by f2 তেতিয়ালে তোমাৰ সোৱা এটো ইনাৰ আৰু আউটাৰ ৰেডিয়াছৰ যেটো ফোৰ্স আছে হে ফোৰ্সটো ৰেশিওটো লাভ দিছে এতিয়া সোৱা বস্তুটো যেটো ৰোল কৰিছে ন ৰোল যদি কৰে তেতিয়ালে হি সেন্টাৰত তোমাৰ কি কৰিব যেটো ফোৰ্স এক্সপেৰিয়েন্স কৰে হে ফোৰ্সটোক আমি কি বুলি কম সেন্ট্ৰিপিটাল ফোৰ্স বা সেন্ট্ৰিফিউগাল ফোৰ্স ডিপেন্ড কৰিব সেন্ট্ৰিফিউগাল না সেন্ট্ৰিপিটাল হয় ডিপেন্ড কৰিব সো তেতিয়ালে যদি সেন্ট্ৰিপিটাল ফোৰ্স বুলি ধৰো তেতিয়ালে হোৱাট ইজ সেন্ট্ৰিপিটাল ফোৰ্স এক্সপ্ৰেছনটো কি আছে F = mv² divided by r okay so eto jodi ami simplify koru v = omega r ahibo tele m omega² r ahibo okay F = m omega² r ahibo mane hi r ki hor logot proportional hoy force is proportional to r radius so tetiale prothom to radius jodi r1 r2 hoy tetiale f1 by f2 jetu ratio hobo eto r1 divided by r2 hobo so tetiale option c2 ahibo ঠিক আছে so eto is question number 21 question number jetu 22 ase so amar time to ami eta sabo laibo kiman homoy hoise okay ami aru dui eta question discuss koribo parim so question number jetu 22 ase 22 tut ki boli koise the upper half of an inclined plane is inclination hoise tumar kiman boli dia ase inclination to 5 boli dia ase perfectly smooth while the lower half is rough eta part smooth aru eta part hoise rough a body starting from rest at the top will again come to rest at the bottom if the coefficient of friction for the lower half is given by lower half to kiman hobo hodise ঠিক আছে সো তেতিয়ালে আমি ইয়াৰ সিচুৱেশনটো কি কৰিব লাগিব এবাৰ ড্ৰ কৰি পেলাই চাব লাগিব কেনেকুৱা টাইপৰ হয় হে বস্তু চাম আমি ওকে সো কোৱেশ্চন এটো তোমাৰ কি আছিল ওকে সো তেতিয়ালে ইয়াতে কৈছে আধা পাৰ্টটো তোমাৰ কি আছে ফ্ৰিকশন আছে আৰু আধা পাৰ্টটো স্মুথ বুলি কৈছে ঠিক আছে সো তেতিয়ালে আমি যদি ইয়াৰ সলিউশনটো যদি চাবলৈ যাও কোৱেশ্চন নাম্বাৰ 22 যেটো সলিউশন দিয়া আছে সো হে সলিউশনটো যদি আমি ফলো কৰো ইয়াত কৈছে যে work done by the friction plus work done by the gravity the net will be it should be equal to 0 so তেতিয়ালে ইয়াতে যেটো work done by friction hobo friction is equal to mu mg cos phi এটো আমি অলৰেডি ডিসকাস কৰি আইছিলো যে এটো কিহৰ ওপৰত ডিপেন্ড কৰে নরমাল ৰিঅ্যাকশনৰ ওপৰত ডিপেন্ড কৰে ওকে সো mu mg cos phi আহিলে আৰু লগতে l/2 আহিলে l/2 মানে half of the distance বুলি কৈছে যেহেতু এন l/2 আহিলে আৰু ইটো হ'ব তোমাৰ mgl sin phi mgl sin phi to work done by gravity okay work done by gravity to hoise mgl sin phi so tetiale eto jodi ami simplify koru tetiale kiman ahibo mu/2 cos phi ahibo aru ifle sin phi ahibo that means 2 tan phi is equal to mu ahibo so this is the answer of question number 22 ঠিক আছে so tetiale এই বস্তুটো hoise work done by friction আৰু এই বস্তুটো হৈছে work done by gravity okay so tetiale ami question number পিছৰটো লে যাও question number 22 আছিল এটো 23 টো হ'ব ঠিক আছে কিবা কনফিউজন থাকিলে you can directly contact to our institute or আমি যেটো কমেন্ট বক্স আছে কমেন্ট বক্সত তোমালকে ইয়াৰ ৰিপ্লাই কৰিব পাৰা ঠিক আছে question number 23 আৰু 24 আমি এই দুটা কৰিম তাৰপিছত question number 25 ৰ পৰা আমি নেক্সট ভিডিওটোত আকৌ ডিসকাস কৰিম ঠিক আছে সো তেতিয়ালে আমি question number 23 to চাও a particle of mass 0.3 kg is subjected to a force of F = -kx eto spring force type k = 50 newton per meter what will be its initial acceleration if it is released from point 20 cm away from the origin okay so tetia hole ami kotha tu yati ki kuli koise 0.3 kg jeto force ase he force to eta F - kx = the force dia ase jot k er value to dia ase তে হলে আমি রিলিজ করা হইছে আৰু 20 cm away from the origin 20 cm origin টোৰ পৰা টানা হৈছে বস্তুটো ওকে সো তেতি হলে ইয়াতে x টো তোমাৰ কিমান আহিব x টো 20 cm এ আহিব ঠিক আছে সো আমি ফোর্স টো উলাই যাব ফোর্স টো উলিওয়া লগে লগে এক্সেলারেশন টো তাৰ পৰা আমাৰ আহি যাব ঠিক আছে F = ma লগাম m টো অলৰেডি দিয়া আছে ইয়াতে 0.3 kg বুলি আৰু এক্সেলারেশন টো আমি তাত কি কৰিব লাগিব ফোর্স টু F - kx হয় যেহেতু তাৰ পৰা এক্সেলারেশন টো আহি যাব ঠিক আছে
এক্সেলাৰেশ্যনটো আমি তাৰ পৰা উলিয়াব পাৰিম ফ'ৰ্চটো উলিয়াই ল'ম এক্সেলাৰেশ্যনটো উলিয়াব পাৰিম ঠিক আছে সো কোৱেশ্চন নম্বৰ 23 টো আমি যদি সলিউশনটোলৈ যাবলৈ বিচাৰো তেতিয়াহলে f = ma 15x আহিব a = এটো আহিব এটো কৰিলে আলটিমেটলি 10 মিটাৰ per second square আহিব ঠিক আছে আইডিয়াটো হেতুৱে হয় এতিয়া আমি কোৱেশ্চন নম্বৰ যেটো 24 আছে কোৱেশ্চন নম্বৰ 24 টো চাম a block is kept on a frictionless inclined surface at an angle alpha inclination আছে the inclined plane is given acceleration a to keep the block stationary এটা তোমালকে চাবা এই বস্তুটো যদি acceleration এফালে যদি টনা হয় তেতিয়া হলে এফালে তাৰ pseudo force টো থাকিব কিমান হ'ব pseudo force টো হ'ব তোমাৰ a থাকিব ma থাকিব সো তেতিয়া হলে এফালে যদি ma force থাকে এই বস্তুটোত ma force টা পাব হে ma force টো কি কৰিব এই বস্তুটো এই ডাইৰেকশনটো সাপোর্ট দিব আৰু এই সাপোর্টটো তোমাৰ কিমান হ'ব তেতিয়া হলে এটো যদি আলফা হয় এটো আলফা হ'ব এটো যদি আলফা থাকে তেতিয়া হলে এটো কিমান আহিব ma cos alpha ওকে সো যেটো ma cos alpha হ'ব হে ma cos alpha টোৱে বস্তুটো কি কৰিব তললে স্লাইডিং নোহোৱাত হেল্প কৰিব তললে mg ফোর্স থাকিব আৰু mg এটো তোমাৰ কিমান হ'ব mg এটো তোমাৰ কিমান আহিব এই পাৰ্টটো আহিব এটো mg sin θ আহিব আৰু এইফালৰ তোমাৰ টো আহিব mg cos θ এটা এই যেটো mg sin θ আছে এটো ma cos alpha লগত ইকুৱেল হ'ব লাগিব ঠিক আছে সো তেতিয়া হলে আমি যদি এই বস্তুটো যদি চাও তেতিয়া হলে এনেকুৱা টাইপৰ সলিউশনটো আমি কি আহিব এটো আমি অলৰেডি g tan alpha বুলি গম পাও যিমান কি আমাৰ আইডিয়া আছে আমি এটা কোৱেশ্চন কৰিছো g tan alpha নহলে g by tan alpha হ'ব হেতু আমি ক্যালকুলেশন কৰিলে উলিয়াই যাব সো আমি তেতিয়া হলে কোৱেশ্চন নম্বৰ 24 ৰ এনসাৰটো ফলো কৰো কোৱেশ্চন নম্বৰ 24 ৰ যেটো এনসাৰ দিয়া আছে সো তেতিয়া হলে ইয়াতে তোমাৰ কি আহিব সো এখিনি জেনেকে মই ভাগ কৰি দিছিলো তেনেকুৱা টাইপৰ দিয়া আছে pseudo force কথা দিয়া আছে দুইটা বস্তু ইকুৱেলাইজ কৰি দিছে আলটিমেটলি a = g tan alpha পাইছে সো এটো আসলে কোৱেশ্চন নম্বৰ 24 লৈকে আমি অলৰেডি 30 মিনিট কভাৰ কৰিছো আৰু আমি ইয়াতে 14টা কোৱেশ্চন ডিসকাস কৰিলো নেক্সট ভিডিওটোত আমি আৰু 11টা কোৱেশ্চন ডিসকাস কৰিম আৰু চেপ্টাৰটো এডহৰ শেষ হ'ব সো থ্যাংক ইউ এভৰিওয়ান